এখন জংঘলৰ এজোপা বৰগছৰ খুৰুঙত বহুত বগলীয়ে বাস কৰিছিল। সেইজোপা গছৰে শিপাৰ তলত এডাল সাপো বাস কৰিছিল। সেই সাপডালে বগলীৰ সৰু সৰু পোৱালিবোৰক খাই পেলাইছিল। সাপ, মোৰ পোৱালিকেইটাক নাখাবি। মোৰ পোৱালিকেইটাই তোকনো কি ক্ষতি কৰিছে? তোৰ যদি ইমানে খাবলৈ মন, মোকেই খা। মোৰ পোৱালিকেইটাক এৰি দে, মই তোৰ আগত হাত জোৰ কৰিছো। তোৰ মাংসত সেই সোৱাদ ক'ত আছে যি এই পোৱালিকেইটাৰ মাংসত আছে? এনেও ইমান সোপা পোৱালি আছে দেখোন, নহলে এই জংঘলত বহুত চৰাই চিৰিকটি হৈ যাব, তেতিয়া ক'ত থাকিবা? মই এই জংঘলখন নিয়ন্ত্ৰণ কৰি আছো, তোৰ পোৱালিকেইটাক সেইকাৰণে খাম। এনেকৈ কৈয়ে পোৱালিকেইটাক খাই পেলাইছিল আৰু বেচেৰী বগলীয়ে তাকে দেখি কান্দি আছিল। বাৰে বাৰে সাপে পোৱালিকেইটা খোৱা দেখি বেচেৰী বগলীয়ে অতি দুখী আৰু বিৰক্ত হৈ নদীৰ কাষত বহি আছিল। তাইৰ চকুৰ পৰা ধাৰাসাৰে চকু পানী বৈছিল। বগলীজনীক এনেকৈ দুখ কৰি থকা দেখি পানীৰ পৰা কেঁকুৰা এটা ওলাই আহি সুধিলে, মামা কি হ'ল, মন মাৰি আছ যে? একো উপায় ভাবি পোৱা নাই, কেনেদৰে এই সাপটোক মাৰিব পাৰি, তুমিয়ে কিবা উপায় এটা দিয়াচোন। কেঁকুৰাটোৱে মনে মনে ভাবিলে, এই বগলীজনীটো মোৰ শত্ৰু, এইজনীক এনেকুৱা এটা উপায় দিম যাতে সাপো মৰক আৰু এইজনীৰ লগতে মৰক। তাকে ভাবি সি ক'লে, মামা মোৰ লগত এটা উপায় আছে, কিন্তু মই আপোনাক নকওঁ। ঐ কেঁকুৰা, মই তোৰ উপকাৰ কোনোদিনেই পাহৰি নাযাওঁ, ভগৱানৰ শপত দিছো, কচোন মই এই বিপদৰ পৰা কেনেদৰে উদ্ধাৰ হওঁ। ঠিক আছে, মই আপোনাক উপায়টো ক'ম, কিন্তু মোক এটা আপুনি প্ৰতিশ্ৰুতি দিব লাগিব, আজিৰ পৰা আপুনি মোক নহলে বেলেগ কেঁকুৰা পোৱালি কাকোৱে খাব নোৱাৰিব। বগলীজনীয়ে ভাবিলে, এবাৰ যদি এই সাপৰ পৰা মুক্তি পাওঁ তেনেহলে কেঁকুৰাৰ শপত কোনে মানিব, তাৰপিছত ইয়াৰ পোৱালিৰ সতে ইয়াকো খাই পেলাম। কিছু সময় ভবাৰ পিছত তাই ক'লে, ঠিক আছে কেঁকুৰা, মই তোক শপত খাই কৈছো, লগা হলে মই ভোকত মৰি যাম, কিন্তু কেতিয়াও তোক নাখাওঁ, এতিয়াতো মোক উপায়টো কোৱা। কেঁকুৰাটোৱে বগলীজনীৰ টেঙৰালি বুজি পালে। সি বুজি পালে যে বগলীজনীৰ মনৰ ভিতৰত পাপ আছে, সেইকাৰণে সি সাপৰ লগতে বগলীজনীকো এসেকা দিম বুলি ভাবি ক'লে, মামা এটা কাম কৰক, মাছৰ টুকুৰা কেইটামান নেউলৰ সন্মুখত দি দিয়ক, তাৰপাছত আপুনি কেইটুকুৰামান মাছ সেই বিলৰ পৰা সাপৰ বিললৈকে দি দিয়ক, নেউলে সেই টুকুৰাবোৰ খাই খাই সাপৰ বিললৈকে আহি যাব, তাৰপাছত সাপক দেখি মাৰি পেলাব। বাহ কেঁকুৰা, তুমি আজি মোক বহুত ভাল উপায় দিলা, মই অতি সোনকালে তোমাৰ কথা মতে কাম কৰিম। মামা কিন্তু এটা কথা মনত ৰাখিব, মাছ সতেজ টুকুৰাহে নিব, নহলে নেউল ককাইদৈ নাখায়। অঁ মই এতিয়াই যাওঁ। বগলীয়ে তুৰন্তে সতেজ মাছ বিচাৰি উৰি গ'ল। বগলীয়ে নিজৰ সকলো বন্ধুৰ ওচৰলৈ গৈ সতেজ মাছ আনিবলৈ অনুৰোধ কৰিলে। সকলো বন্ধুৱে বগলীজনীক সহায় কৰিলে আৰু তাইক মাছ আনি দিলে। মাছখিনি পোৱাৰ লগে লগে তাই ঠিক তেনেকুৱাই কৰিলে যেনেকৈ কেঁকুৰাটোৱে দিহা দিছিল। নেউলটো নিজৰ গাঁতৰ পৰা ওলাই আহিল আৰু মাছ খাবলৈ আৰম্ভ কৰিলে আৰু খাই খাই সাপ থকা গাঁতটোৰ ওচৰ পালেগৈ। নেউলটোৱে সাপটোকটো খালেই আৰু লগতে সেই গছত থকা বগলীজনীকো খাই পেলালে। বগলীজনীয়ে উপায়টো ভাবিলে, কিন্তু তাৰ পৰিণাম কি হ'ব ভাবি নাচালে। নিজৰ মূৰ্খতাৰ পৰিচয় বগলীজনীয়ে হাতে হাতে পালে। হেৰা, জিমি শুলে নেকি? নাই, এতিয়ালৈকে শোৱা নাই, আৰু সি কৈছে মনষ্টাৰৰ লগত যুদ্ধ কৰিব। যুদ্ধ কৰিব? নাজানো, সি কোৱা কথাহে। জিমিৰ যে কি হৈছে ক'ব নোৱাৰো দেই, যোৱা তিনিদিনৰ পৰা সি আচৰিত ধৰণৰ কামবোৰ কৰি আছে। দেখিছানে বাৰু, সি তিনিদিন নিজেও শোৱা নাই আৰু আমাকো শুবলৈ দিয়া নাই, ঘপককে মাজনিশা আহি কান্দিবলৈ ধৰে। আজিতো সি এনেকুৱা নকৰে নহয়। জানো, কৰিবতো নালাগে, চাওঁ বাৰু। শুই থাকা দিয়া, যেতিয়ালৈকে শুবলৈ পোৱা। মাক আৰু দেউতাক গভীৰ টোপনিত শুই পৰিল। জিমিয়ে তেওঁলোকক দিগদাৰি নকৰিলে। জিমিৰ আলমাৰিটোত য'ত এতিয়ালৈকে কিছুমান কাপোৰ
খেলা বস্তু আৰু পাথৰ আছিল। এতিয়া তাত এজন নতুন আলহীও থাকে, এটা সেউজীয়া মনষ্টাৰ। তিনিদিনৰ আগত ৰাতিৰ সময়ত যেতিয়া জিমিয়ে নিজৰ আলমাৰিটো খুলিলে, তেতিয়া সেই সেউজীয়া ৰঙৰ মনষ্টাৰটোৱে তাৰ ওপৰত আক্ৰমণ কৰিলে। আৰু বেচেৰা জিমিয়ে সেইটোৱে কৰিলে যিটো বেলেগ ল'ৰা ছোৱালীও কৰিলেহেঁতেন। সি কান্দি কান্দি নিজৰ মাক দেউতাকৰ ওচৰ পালেগৈ। কি হ'ল, তুমি কিয় কান্দি আছা? মোৰ আলমাৰিৰ ভিতৰত গ্ৰীণ কালাৰৰ এটা মনষ্টাৰ আছে। মনষ্টাৰ? তাকো সেউজীয়া ৰঙৰ? একো নাই জিমি, তোমাৰ এইবোৰ মনৰ ভাৱহে। মনষ্টাৰৰ নিচিনা একো বস্তুৱেই নাই। সঁচাকে মা, মোৰ আলমাৰিত এটা মনষ্টাৰ আছে আৰু সি মোক খাই পেলাব। ঠিক আছে বাৰু, ব'লা মোক দেখাবা। জিমিয়ে মাক দেউতাকক নিজৰ কোঠালৈ লৈ গ'ল আৰু সেই মনষ্টাৰটো এই আলমাৰিতে আছে। দেউতাকে আলমাৰিটো খুলিলে। চোৱা ক'ত আছে মনষ্টাৰ। জিমি, ইয়াত দেখোন কোনো মনষ্টাৰেই নাই অ'। দেউতা, সেয়া চোৱা, সেউজীয়া ৰং, এইবিলাক সেই মনষ্টাৰটোৰ পৰা পৰি আছিল। এইবিলাক ইয়াৰে কিবা পাথৰৰ পৰা পৰিছে কিজানি। তুমি তোমাৰ আলমাৰিতে অদৰকাৰী পাথৰ আৰু অদৰকাৰী বস্তুবোৰ ৰাখা নহয়। এটা কাম কৰা জিমি, তুমি আজি আমাৰ লগত আমাৰ কোঠাতে শুবা বোলা, তেতিয়ালৈকে তোমাৰ মনষ্টাৰ পলাই যাব, ঠিক আছে? পিছদিনাখন ৰাতি আকৌ একেটাই হ'ল। জিমিৰ কোঠাৰ পৰা কিছুমান ভয়ানক শব্দ শুনিবলৈ পোৱা গ'ল আৰু জিমিয়ে বহুত ভয় খালে। সি আকৌ কান্দি কান্দি মাক দেউতাকৰ কোঠা পালেগৈ। মাকে তাক নিচুকালে আৰু সি মাক দেউতাকৰ লগত শুই পৰিল। তৃতীয় দিনৰ কথা। জিমি, মই তোক খাই পেলাম। জিমিয়ে ভয় খালে, কিন্তু এইবাৰ সি নাকান্দিলে। সি দৌৰি দৌৰি মাক দেউতাকৰ কোঠা পালেগৈ। মা, সেই মনষ্টাৰটো আকৌ আহিছে। অ' জিমি। অহ' জিমি, মনষ্টাৰৰ দৰে কোনো বস্তু নাথাকে। তুমি এই অদৰকাৰী কল্পনাবোৰ কৰি আমাৰো শুৱাত অশান্তি কৰি আছা। মই কালিলৈ অফিচ যাব লাগে আৰু তুমি সদায় টোপনি ক্ষতি কৰা দিয়া। হেৰা, তুমি জিমিৰ ওপৰত কিয় খং কৰিছা? জিমি বেটা, দেউতাই ঠিকেই কৈছে, মনষ্টাৰৰ নিচিনা কোনো বস্তুৱেই নাই, এইবোৰ তুমি ভাবি থাকা অ'। ঠিক আছে, যদি তোমাৰ ভয় লাগিছে আমাৰ লগতে শুবা আহা। জিমিয়ে নিজৰ মাক দেউতাকৰ লগত শুবলৈ ধৰিলে, কিন্তু তাৰ টোপনি ধৰা নাছিল। সি ভাবি আছিল, এতিয়া মই সেই মনষ্টাৰটো কিবা এটা কৰিব লাগিব। দেউতাইতো মোৰ কথা নুশুনেই, কিন্তু কোনো কথা নাই, ময়ে এই মনষ্টাৰটোক একেবাৰে শেষ কৰি পেলাম। এনেকৈ ভাবি ভাবি জিমি শুই পৰিল আৰু পিছদিনাখন জিমিয়ে মনষ্টাৰৰ লগত যুদ্ধ কৰিবলৈ সাজু হ'ল। সি নিজৰ তিনিওজন সহায়কক একগোট কৰিলে। তাৰ টেডি, তাৰ ৰবট আৰু তাৰ পুতলা কুকুৰটো। সি এখন কাগজ ল'লে আৰু তাত মম পেঞ্চিলেৰে এটা দুৰ্গ আঁকিলে। এইটো চোৱা, এইটোৱে হৈছে মোৰ প্লেন। এইটো এটা গুহা হ'ব, যিটো আমি গাৰু আৰু কম্বলেদি বনাম। এতিয়া মাত্ৰ এইটোৱে মোক মনষ্টাৰৰ পৰা বচাব পাৰিব। দিনৰ সময়ত জিমিয়ে মনে মনে ষ্ট'ৰ ৰুমলৈ গ'ল আৰু সি তাৰ পৰা কিছুমান পুৰণা গাৰু আৰু কম্বল লৈ ল'লে। সেই কম্বল আৰু গাৰুবোৰ জিমিয়ে নিজৰ বিচনাৰ তলত লুকুৱাই থ'লে। ৰাতি হৈছিল আৰু জিমিৰ মাকে তাক গুড নাইট ক'বলৈ আহিছিল। গুড নাইট জিমি। গুড নাইট মা। জিমি, আজি তোমাৰ মনষ্টাৰলৈ ভয় লগা নাই? মা, আজি মই সেই মনষ্টাৰটোৰ লগত যুদ্ধ কৰিম আৰু মই আজি আপোনালোকক আমনিও নকৰোঁ। ঠিক আছে জিমি, গুড নাইট সুইটহাৰ্ট। গুড নাইট মা। যেতিয়াই জিমিৰ মাক তাৰ পৰা গুচি গ'ল,
জিমি নামিলে আৰু বিছনাৰ তলত থকা গাৰু আৰু কম্বলবোৰ উলিয়াই বিছনাৰ ওপৰত থলে আৰু সেই গাৰু আৰু কম্বলেৰে এটা দুৰ্গ বনালে। টেডি, তই আজি মোৰ লগতে থাকিবি। সেই মনষ্টাৰটোৱে আমাক একো কৰিব নোৱাৰে। আজি আমি তাক হৰুৱাম। গাৰুৰ দুৰ্গটোৰ ভিতৰত জিমিয়ে নিজৰ টেডিটোৰ সৈতে মনষ্টাৰৰ বাবে বাট চালে। মাজৰাতি আলমাৰিটো খোলাৰ শব্দ হ'ল। আলমাৰিটোৰ দুৱাৰখন লৰি আছিল আৰু তাৰ পাছত সেই আলমাৰিটোৰ ভিতৰৰ পৰা এটা সেউজীয়া ৰঙৰ মনষ্টাৰ বাহিৰলৈ ওলাই আহিল। জিমি, আজিটো মই তোমাক খাই পেলাম। আজি তই মোক একো কৰিব নোৱাৰ। হয়নে? কিন্তু কিয়? কাৰণ মই যে গুহাত আছো আৰু তই গুহাটোৰ ভিতৰলৈ আহিব নোৱাৰ। চাওঁচোন বাৰু। মনষ্টাৰটোৱে দুৰ্গৰ ভিতৰত সোমাবলৈ চেষ্টা কৰিলে। কিন্তু সি সোমাব নোৱাৰিলে। মই হাৰি গ'লো। দেখিলি, মই কৈছিলো নহয় তই মোক একো কৰিব নোৱাৰ। মই তোমাক আৰু কেতিয়াও আমনি নকৰো। এতিয়া তই ইয়াৰ পৰা গুচি যা আৰু কেতিয়াও ঘূৰি নাহিবি। ঠিক আছে। মনষ্টাৰটো তাৰ পৰা অন্তৰ্ধান হ'ল আৰু তাৰ পাছত জিমিয়ে ফূৰ্তিত জঁপিয়াবলৈ ধৰিলে। দেখিলি টেডি, আমি কৰি দেখুৱালো। আমি মনষ্টাৰক হৰুৱালো। জিমিয়ে নিজৰ টেডিটো সাৱটি ধৰিলে আৰু তাৰ পাছত ধুনীয়াকে শুই পৰিল। জিমিয়ে নিজৰ ভয়টো ভাঙি পেলালে। এই সাধুটোৰ পৰা আমি ইয়াকে শিকিলো যে আমি আমাৰ নিজৰ ভয়টো নিজেই ভাঙিব লাগিব।